হেল্ল' গাইজ, কি খবৰ সকলোৰে? আজি আমি গৈ আছোঁ নিমাতীঘাটলৈ, যোৰহাটৰ। গতিকে ভিডিঅ'টো প্ৰথম বাহিৰলৈকে চাব বুলি আশা ৰাখিলোঁ। গতিকে আহক, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আমি ফাইনেলি পাই গ'লোহি নিমাতী। মোৰ চুলিবোৰতো অৱস্থা নাইকিয়া হ'ল। গতিকে আমি আহিছোঁ আজি এটা ভিডিঅ' বনাবৰ কাৰণে। আমাৰ লগত আছে মিষ্টাৰ গৌতম দত্ত, ৰান্ধাৰ সেইফালে পোহাৰীখন, সেইটো ই বনাব। গতিকে ভিডিঅ'টো চাই থাকক। আমাৰ কেমেৰামেন যদিহে মোৰ ভিডিঅ' চাই ভাল পায় তেনে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। তানু কেনেকৈ